সারিবিধ লোক ভজে মতিও নুখারে শুনিও কহো তার ভজন প্রকার অর্জুন বোলন্ত জ্ঞানী মাত্র গতি পাওয়ে আর তিনজনে তারা সংসার নেরাওয়ে কৃষ্ণে বলে সখী কিনো কহাবি পূরিত ভক্তর সংসার ভয় নাহি কদাসিত জ্ঞানী রোগী জিজ্ঞাসায় অর্থে যারমতি চারিও মহন্তে সখী নিষ্ঠে পাওয়ে গতি ভকত উদাস দক্ষ হবে মুখ ভাগ কিন্তু জন্ম কর্ম দুয়ো হইব পাসাগ অন্তরঙ্গ ভক্তি হবে করিবে নিশ্চিত বাসুদেব বুদ্ধি হইবে সমস্ত প্রাণী সেহি সে মহাত্মা যে দুর্লভ জন্ম আতি ক্রমে ক্রমে পাইবে ক উত্তম ভকুতি অর্জুনে ভগবান কৃষ্ণক উদ্দেশ্যে সংশয় নিৰাকৰণ হেতু প্ৰশ্ন দাঙি ধৰিছে যে চাৰিবিধ লোকে প্ৰভু তোমাৰ চৰণ ভজনা কৰে আত্ম অৰ্থাৰ্থী জ্ঞানী আৰু যোগী হে প্ৰভু তুমি কৈছা যে জ্ঞানীজনে সংসাৰ তৰি যাব আৰু বাকী তিনিজনে সংসাৰ এৰি যাব নোৱাৰিব এইলৈ মোৰ মনৰ মাজত এটা সংশয় আহিছে তে ভগৱান কৃষ্ণই কৈছে হে অৰ্জুন তুমি মোৰ কথাখিনি বিপৰীতভাৱে বুজি উঠিছা শুনা অৰ্জুন এই চাৰিজন মহন্তই শেষত ভকতিৰ যোগেৰে মোৰ ফাললৈকে আগুৱাই আহিব আৰু এটা সময়ত এনে এটি মুহূৰ্ত আহিব আনে নজনাকৈয়ে জ্ঞানৰ স্তৰলৈ উত্তৰণ কৰি ভকতি স্তৰলৈ উত্তৰণ কৰি মোৰ চৰণ কমল ভজনা কৰিব সেয়েহে অৰ্জুন তুমি ভবাৰ দৰে কেৱল যে জ্ঞানীজনে শ্ৰেষ্ঠতাৰ উত্তৰণ কৰি আত্মাৰ দৰ্শন কৰিব এনে কথা নাই বাকী তিনিজনেও লাহে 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 ক্ৰমোন্নতি লাভ কৰি একান্ত ভজনৰ অধিকাৰী হৈ উঠিব ইয়াত কোনো সংশয় কৰিব লগা নাই অৰ্জুন।